ৰাতিৰ ভাত সাঁজৰ কেইটামান ভাত যদি বেছি হৈ যায় সেই ভাতকেইটা ৰাতিপুৱা বাৰু আপোনালোকে কি কৰি লয় নে ভাতকেইটা ফ্ৰাই কৰি খাই লয় নে গৰম কৰি খায় নে পোলাও বনাই খায় কি কৰে মোক কমেণ্টত জনাবচোন। ঠাণ্ডা দিনত তাতে ঠাণ্ডা ভাত খাবলৈ একেবাৰে মন নাযায় ন। আৰু এয়া চাওক মোৰো কেইটামান ভাত বেছি হৈ গৈছিলে সেই ভাতকেইটাৰে মই এটা নতুনেই ৰেচিপি বনাই ল'লোঁ। এই ৰেচিপিটো মানে খাবলৈ বিৰাটেই টেষ্টি হয়। ৰাতি বেছি হোৱা ভাতকেইটাৰ ৰেচিপিটো বনাবৰ কাৰণে মই ভাতকেইটা জুখি লৈছিলোঁ প্ৰথমতে কাপ এটাৰে। এইটো 1 কাপ হৈছে মোৰ কফি কাপ এটাৰে। ভাতকেইটা মই মিক্সাৰ জাৰত এড কৰি দিলোঁ আৰু এয়া জলপান খোৱা চামুচেৰে 4 চামুচ মই বেচন এড কৰি দিছোঁ। একেখন চামুচেৰে মই 4 চামুচ দৈ এড কৰি দিছোঁ। দৈটো মানে অকণমান ডাঠ হ'লে বেছি ভাল হয়, মোৰতো অকণমান পাতলেই আছিলে বাৰু। আৰু এতিয়া মই এইখিনি জৰুৰতৰ হিচাপত পানী এড কৰি পেলাই পিচি ল'ম। এয়া চাওক ভাতত মানে বেচনটো দি ল'লে তেতিয়া কি হয় ভাতকেইটা পিছোঁতে মানে একদম মিহি হৈ যায়, নহ'লে মানে কি ভাতকেইটা অকণ আঠা আঠা নিচিনা হৈ যায় ন। মই এতিয়া এইখিনি এনেকৈ মিলাই ল'ম। মিলাই লৈ পেলাই ইয়াত মই এতিয়া অলপ পানী এড কৰি পেলাই বেটাৰটো পাতলা কৰি ল'ম। ভাতৰ এই বেটাৰটো বহুত বেছি পাতলা কৰিব নালাগে। ইয়াৰ থিকনেছটো যেনেকৈ আমি চিল্লা বনাবলৈ ৰাখোঁ ন ঠিক তেনেধৰণৰ পাতলা কৰি ল'লেই হ'ল। আৰু ইয়াত মই এক বাতি মানে সৰু বাতি এটাৰে 1 বাতি হৈছে যিখন চামুচেৰে বেচন দিছিলোঁ সেই একেখন চামুচেৰে মই 3 চামুচ চুজি এড কৰি দিছোঁ। মিহি চুজিটো এড কৰিছোঁ। আপোনালোকৰ যদি চুজিটো বেছি মোটা হয় তেতিয়াহ'লে অকণ মিক্সাৰত ঘূৰাই ল'ব। আৰু ইয়াত মই নিজৰ সোৱাদ অনুসৰি নিমখ এড কৰিছোঁ। 2 চামুচ লাল মিৰ্চ পাউডাৰ এড কৰিছোঁ। 1 চামুচ হালধি পাউডাৰ এড কৰিছোঁ আৰু ইয়াত অকণমান কচুৰি মেথি এড কৰি দিছোঁ। এইখিনি মই এতিয়া মিলাই ল'ম ভালদৰে। গোটেইখিনি ভালদৰে মিলি যোৱাৰ পিছত এই বেটাৰটো দেখিবলৈ কেনেকুৱা হৈছে চাওকচোন। এতিয়া মই এটা কেক টিন লৈছোঁ। কেক টিনৰ জেগাত আপোনালোকে টপীয়া ল'ব পাৰে, বাতি ল'ব পাৰে, অকণমান মানে হাইট থকা বাচন এটা ল'লেই হ'ল। আৰু মই কেক টিনটো অকণমান তেল দি লৈ পেলাই গ্ৰীজ কৰি লৈছোঁ। আপোনালোকেও যি বাচনেই লওক গ্ৰীজ কৰি ল'ব, নহ'লে মানে কি বেটাৰটো ওলাই অহাত টান হয় ন, তলত চিপকি ধৰিবও পাৰে। যদি বাটাৰ পেপাৰ আছে বাটাৰ পেপাৰ ইউজ কৰিব, তেতিয়া তেল ইউজ নকৰিলেও হ'ব। আৰু এয়া মই এতিয়া যোনটো বেটাৰ বনাই থৈছিলোঁ ভাতৰ সেই বেটাৰটো কেক টিনটোলৈ ট্ৰান্সফাৰ কৰি ল'লোঁ। এতিয়া মই কেক টিনটো এনেকৈ অকণমান টেপ টেপ কৰি দিম। তেতিয়া টেপ টেপ কৰি দিলে মানে কি ভিতৰত যিখিনি হাৱা সোমাই থাকে সেই হাৱাখিনি ৰিমুভ হৈ যায় আৰু আমাৰ মানে ধুনীয়াকৈ এইটো ছেট হৈ যাব। আনফালে মই এটা কেৰাহীত পানী অলপ গৰম কৰি লৈছোঁ। পানী গৰম কৰি পেলাই মই এডাল ষ্টেণ্ড ৰাখি লৈছোঁ। ষ্টেণ্ডডালৰ ওপৰত মই কেক টিনটো বহুৱাই দিছোঁ আৰু লাহেকৈ বহুৱাই দিছোঁ। বহুৱাই দি পেলাই মই এইটো ঢাকি পেলাই 20 মিনিটৰ কাৰণে সিজিবলৈ দিম। 20 মিনিটৰ পিছত মই এইটো চেক কৰিম এডাল টুথপিকেৰে। চাওকচোন এয়া চেক কৰোঁতে যদি আপোনাৰ টুথপিকডাল ক্লিন হৈ আহে তেতিয়া জানিব যে এইটো আমাৰ হৈ গ'ল। এইটো মোৰ হৈ গ'ল। মই এতিয়া উলিয়াই ল'ম। উলিয়াই পেলাই একদম পূৰা ঠাণ্ডা কৰি লৈছোঁ। গৰম নাৰাখিব, গৰম থাকিলে মানে কি এইটো উলিয়াবলৈ টান হ'ব। এতিয়া মই ইয়াৰ কিনাৰকেইটা এখন চুৰি দি এনেকৈ কাটি লৈছোঁ। কাটি লৈ পেলাই মই ওপৰত এখন প্লেট দি দিছোঁ কেক টিনটোৰ আৰু কেক টিনটো মই এনেকৈ ঘূৰাই দিছোঁ, উল্টাই দিছোঁ। উল্টাই দিয়াৰ পিছত মই ওপৰত অকণমান এনেকৈ হাতেৰে টেপ টেপ কৰি দিছোঁ। কৰি দিয়াৰ লগতে এয়া চাওকচোন কিমান ধুনীয়াকৈ ওলাই আহিছে। আৰু এতিয়া মই এইটো নিজৰ হিচাপত কাটি ল'ম এখন চুৰি দি পেলাই। মই দীঘল দীঘল কেনেকৈ কাটি লৈছোঁ, দীঘল মানে 4 চুকীয়াকৈ মই কাটি লৈছোঁ। আৰু আপোনালোকে এইটো শ্বেপটো নিজৰ হিচাপ মতে কৰিব পাৰে, বৰফি হিচাপতো কাটিব পাৰে। যেনেকুৱা ভাবে আপুনি গোল যদি কাটাৰ আছে কাটাৰ দি পেলাইও কাটি ল'ব পাৰে। এইটো কাটি লোৱাৰ পিছত এনেকৈও আপুনি খাব পাৰে। ৰেচিপিটো বহুতেই ভাল লাগে খাবলৈ। আৰু এয়া চাওক মোৰ গোটেইখিনি কাটি হৈ গৈছে। কাটি হোৱাৰ পিছত এইটো শ্বেপটো দেখিবলৈ এনেকুৱা লাগিছে মোৰ শ্বেপটো, আৰু বিলকুল ঢকলাৰ নিচিনা লাগিছে নহয়নে বাৰু। এইটো খাবলৈ বিৰাটেই টেষ্টি হয়। এইটো এনেকৈও খাব পাৰে আপোনালোকে। এইটো ডিপ ফ্ৰাইও কৰিব পাৰে বা চেল' ফ্ৰাই কৰি পেলাইও খাব পাৰে। কিন্তু মই এইটো আজি অলপ বেলেগ ধৰণে ফ্ৰাই কৰিম। তাৰ কাৰণে মই এটা কেৰাহীত 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো গৰম হোৱাৰ পিছত মই আধা চামুচ সৰিয়হ এড কৰি দিছোঁ আৰু আধা চামুচ তিল এড কৰি দিছোঁ, যোনটো বগা তিল হয়। বগা তিলৰ জেগাত আপোনালোকে ক'লা তিলো ইউজ কৰিব পাৰে। আৰু এটা মই মিহিকৈ কাটা পিঁয়াজ এড কৰি দিছোঁ আৰু এটা মিহিকৈ কাটা গাজৰো এড কৰি দিছোঁ। এয়া অকণমান মানে পিঁয়াজৰ যোনটো নলা হয় সেই নলাটোও কাটি থৈছোঁ মই। কিন্তু গাজৰটো আৰু পিঁয়াজটো অকণমান সিজি লোৱাৰ পিছত তাত মই নিমখ এড কৰিম নিজৰ সোৱাদ অনুসৰি। ধ্যান ৰাখিম যে আমি যোনটো বনাই থৈছোঁ নাস্তাটো ভাতৰ, সেই নাস্তাটোতো আমি নিমখ এড কৰিছোঁ। সেইটো ধ্যান ৰাখি পেলাই আমি নিমখটো এড কৰিব লাগিব। নিমখটো এড কৰাৰ পিছত মই ইয়াত পিঁয়াজৰ যোনকেইটা নলা হয় সেই নলাকেইটাও মই এড কৰি দিলোঁ। দি পেলাই মই এইকেইটা অকণমান চাম, বহুত বেছি সিজিবলৈ নিদিওঁ। অকণমান গাজৰকেইটা পিটিকি যাব, যদি ভাঙি গৈছে তেতিয়া মই তাত আধা চামুচ লাল মিৰ্চ পাউডাৰ এড কৰি দিছোঁ আৰু এয়া 2 চামুচ মই টমাটৰ কেটচপ এড কৰি দিছোঁ। দি লৈ পেলাই মই এইখিনি মিলাই ল'ম এতিয়া।
মিলাই লৈ পেলাই যোনখিনি নাস্তা বনাই থৈছিলোঁ সেই নাস্তাখিনিও এড কৰি দিম। নাস্তাখিনি এড কৰি লৈ পেলাই নাস্তাখিনি এড কৰোঁতে মই প্ৰথমতে এটা এটাকেই এড কৰিছোঁ, কিন্তু পিছত চাইছোঁ যে গোটেইখিনি এড কৰিও দিব পাৰে আপোনালোকে। দি লৈ পেলাই মই এতিয়া গোটেই মছলাখিনিৰ সৈতে নাস্তাটো মিলাই দিম ভালদৰে। আৰু আপোনালোকক মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু এয়া চাওক মোৰ গোটেইখিনি মিলাই হৈ গ'ল। এইটো এতিয়া মই ছাৰ্ভ কৰি ল'ম। আপোনালোকে এইটো টমাটৰ কেটচাপৰ লগত, গ্ৰীণ চাটনিৰ লগত, চাহৰ লগত বা টিফিনত সকলো সময়তে ইউজ কৰিব পাৰে। বহুতেই কম সময়তে বহুত ধুনীয়া ৰেচিপি বনাব পাৰি। এই ৰেচিপিটো এবাৰ জৰুৰ ট্ৰাই কৰি চাব, বহুতেই ধুনীয়া হয়। আপোনাৰ ঘৰৰ সকলোৱে বহুত বেছিয়ে ভাল পাব। আৰু এয়া চাওক মই এটা ভাঙি দেখাই দিছোঁ। এইটো বাহিৰৰ পৰা যেনেকুৱা হয় ভিতৰৰ পৰাও তেনেকুৱাই কোমল হয় আৰু একদম মানে ঢকলাৰ নিচিনাই লাগে দেখিবলৈ, পূৰা খাবলৈও মানে বহুতেই বেছি ভাল লাগে। এবাৰ জৰুৰ ট্ৰাই কৰি চাব।